তো নমস্কাৰ বন্ধুসকল, আজি আপোনালোকৰ আগত আনিছোঁ ভাইৰেল হোৱা এটা ষ্টৰি। বন্ধুসকল, ফেচবুকত ভাইৰেল হোৱা ভিডিঅ' আপোনালোকে প্ৰায়ভাগ দেখে, কিন্তু এবাৰ এনে এক মানে কাহিনী সোনকালে ফেচবুকত ভাইৰেল হৈছে। এই কাহিনীটোৰ মানে মেইন ক'ব গ'লে নায়ক নায়িকা হৈছে অৰ্ণৱ আৰু আস্থা, আৰু কাহিনীৰ লিখক হৈছে ইন্দ্ৰাণী শৰ্মা। কাহিনী যেতিয়া ভাইৰেল হৈছে কিহৰ কাৰণে মই মানে চালোঁ, চাই অলপ পঢ়ি চালোঁ যাওঁ, এটা মানে ইনস্পিৰেশ্যন আছে। সহজ সৰল মানুহৰ মানে এটা কাহিনী এটা মানে তাত আপোনাৰ দাঙি ধৰিছে, এটা প্ৰেম কাহিনী। জে চি এ বুলি কোৱাৰ এটা ফুল মিনিং হৈ গ'ল যোৰহাট ইঞ্জিনিয়াৰিং কলেজ। তাত মানে আস্থা আৰু অনক মানে তাতে পঢ়িবৰ কাৰণে এডমিশ্যনৰ প্ৰথমৰ পৰা মানে কাহিনীটো যদি আপুনি পঢ়ে তেতিয়াই আপুনি ইণ্টাৰেষ্ট পাব। এইখিনি কাহিনী যদি আপোনালোকে পঢ়িব বিচাৰিছে মই তলৰ ডিছক্ৰিপশ্যনত লিংকটো দি দিম, তাতে আপুনি পঢ়িব পাৰিব। তাত গৈ পেলাই ৱেবছাইটত গৈ এবাৰ পঢ়ি চাব, সঁচাই বহুত ধুনীয়া লাগিছিলে, এটা ইণ্টাৰেষ্ট কমি গৈছিলে। বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, আৰু আসামিজ হেল্প চেনেলটো অকণমান ছাপোৰ্ট কৰিব যাতে এনেধৰণৰ ভিডিঅ' আপোনালোকে আগত চাব পাৰিব। এনেধৰণৰ ভিডিঅ' আপোনালোকক ভালদৰে উপভোগ কৰাবৰ কাৰণে ছাবস্ক্ৰাইব কৰিব। জয় আয়ক।